চাওক আমি কোনো ক্লু নোপোৱালৈকে কোনো একশ্যন ল'ব নোৱাৰো চৌবিছ ঘণ্টা ধৈৰ্য ধৰক সকলো গম পাব ছাৰ ৰঞ্জন বৰা চৌধুৰী ই এক হত্যাকাণ্ড বুলি ক'ব খোজে নেকি ক্ষমা কৰোঁ এই ক্ষেত্ৰত আমি কোনো মন্তব্য দিব নোৱাৰোঁ যিজনী ছোৱালীৰ কাৰণে ৰুণৰ আজি এই অৱস্থা আমাৰ ঘৰখনৰ এই অৱস্থা যিজনী ছোৱালীৰ কাৰণে ৰুণ জীয়াই আছেনে নাই আমি সেইটোও নাজানো সেইজনী ছোৱালীৰ ওচৰত মই দেউতাকটো হৈ সৰু দেউতা আপোনাক সকলো কম আপুনি মাত্ৰ বহি লওকচোন তুমি ইয়াত থাকা মাৰাৰ ঘৰত থাকা য'ত থাকা তাতেই থাকা কিন্তু মনে মনে ইয়াত থাকি তুমি কি উদ্দেশ্য পূৰণ কৰিছা তোমাৰ কাৰণে তোমাৰ দেউতাই আমাৰ ঘৰখনৰ ওপৰত কেছ দিছে মিছা অভিযোগ দিছে টিভি নিউজ পেপাৰ সকলোতে আমাৰ পৰিয়ালটোৰ বদনাম কোনোবাই কৈছে আমি তোমাক হত্যা কৰিছো আন কোনোবাই কৈছে যে তুমি আত্মহত্যা কৰিছা যদি তোমাৰ মৃত্তিকৰ লগত এনেকৈ বেলেগে থকাৰ এই মন তেনেহলে দুইটা পৰিয়ালৰ সদস্যবিলাকৰ মাজত ভাঙোন আনিলা কিয় আচলতে দেউতা মনে মনে থাকা আচলতে মই তোমাক বুজিয়েই নাপালো অইন মানুহৰ সন্মুখত মই তোমাৰ লগত হাঁহি মাতি কথা নকলেও মইতো তোমাক নিজৰ ছোৱালীৰ দৰে মৰম কৰিছিলোঁ আজি মই অনুভৱ কৰিব পাৰিছোঁ এগৰাকী বোৱাৰী হিচাপে ঘৰখনৰ প্ৰতি যি দায়িত্ববোধ থাকিব লাগে তোমাৰ গাত নাই এয়াই তোমাৰ সংস্কাৰ আচলতে সকলো কথা জনাৰ পিছতো তোমাক বোৱাৰী হিচাপে গ্ৰহণ কৰাটোৱেই মোৰ ডাঙৰ ভুল আছিল এইখনচোন দেউতা বাই দেউতা এইফালে কি কামত আহিছে তোমাক মোতকৈ ঘৰখনত কোনেও বুজা নাছিল নিজৰ ছোৱালীৰ দৰে তোমাক মই মৰম কৰিছিলোঁ আৰু এতিয়া তুমি দেউতা আগতে মোৰ কথাটো শুনি তোলক দেউতা দেউতা সকলোকে বুজি পালোঁ কোনো কম নহয় তয়ো মোক ফাঁকি দিলি তাইতো আনৰ ঘৰৰ ছোৱালী তই মোৰ নিজৰ ল'ৰা হৈ ইমানখিনি কষ্ট দিবলৈ তোৰ অকণো বেয়া নালাগিল তহঁতৰ যদি কিবা সমস্যা আছিল মোক ক'ব লাগিছিল এনেদৰে অভিনয় কৰাৰ কি প্ৰয়োজন আছিল দেউতা আগতে কি কাৰণে এই পৰিস্থিতিৰ সৃষ্টি হ'ল কথাটোতো শুনিলোঁ কি শুনিম মান সন্মান সকলো মাটিৰ লগত মিহলি হৈ যোৱাৰ পিছত আৰু কি শুনিম ৰঞ্জন নোহোৱা হোৱাৰ পিছত মানুহবোৰে আমাৰ ঘৰখনক লৈ কিমান তিৰস্কাৰ কৰিছিল তই দেখা নাছিলি তাৰ পিছতো মোৰ কি শুনিবলগীয়া আছে দেউতাক হিচাপে তইতো এবাৰ মোক ক'ব পাৰিলিহেঁতেন কিন্তু সেইখিনি প্ৰয়োজন অনুভৱ নকৰিলি আজি যদি তহঁতক মই বিচাৰি নাহিলোহেঁতেন মইতো একো নাজানিলোহেঁতেন ডাঙৰ হলি যি ভাল দেখ তাকেই কৰ কিন্তু দেউতা আগতে মই যি কৰিছিলোঁ সেয়া কেৱল দুখন ঘৰৰ সুৰক্ষাৰ বাবেহে কৰিছিলোঁ আৰু আজিও বিশ্বাস কৰক মই সেই একেই কামেই কৰি আছো এনেকৈ ঘৰ কি ৰক্ষা কৰিবা ঘৰখন জানো ঘৰ হৈ আছে মই এনেকৈ কিয় আত্মগোপন কৰি থাকিবলগীয়া হৈছে সেই কথা আপুনি আজি বুজি নাপাব দেউতা কিন্তু এদিন আপুনি সকলো বুজি পাব অঁ দেউতা তুমি কথাখিনি বুজিবলৈ চেষ্টা কৰা আমি ঘৰখনৰ স্বাৰ্থতহে এনেকুৱা এটা কাম কৰিবলৈ বাধ্য হৈছোঁ নহ'লে ঘৰৰ পৰিস্থিতি আৰু বহুত বেছি বেয়া হ'লহেঁতেন আমাৰ সন্মুখতে এনেকুৱা কিছুমান ঘটনা ঘটিলহেঁতেন আমি তলকিবই নোৱাৰিলোঁ হয় আমাৰ বিয়াৰ ক্ষেত্ৰত হৈ যোৱা ঘটনাটোৰে সুবিধা লৈ আমাৰ ঘৰখনৰ বিৰুদ্ধে কোনে কি কি অভিসন্ধি কৰিছে সেয়া দেউতা আপুনি একো নাজানে অঁ দেউতা নহ'লে আমাৰ ঘৰত ইয়াতকৈও ডাঙৰ ঘটনা ঘটিলহেঁতেন আমাৰ চকুৰ সন্মুখতে আমাৰ বিজনেছৰ কি অৱস্থা আছে তুমিতো দেখিছাই কিন্তু আমি জানো কিবা কৰিব পাৰিছোঁ
নোৱাৰো কাৰণ আমি আমাৰ শত্ৰুক চিনিয়ে নাপাওঁ। এতিয়া আমি সকলো গম পাম তোমাৰ শত্ৰু কোন মিত্ৰ কোন। তোমাৰ চকুৰ সন্মুখত জল জল পটপটকৈ ভাঙি উঠিব। কিন্তু শত্ৰুক চিনি পাবলৈ কেতিয়াবা আত্মগোপন কৰাটো খুবেই প্ৰয়োজনীয় আৰু ঘৰখনৰ সকলোৰে সুৰক্ষাৰ কথা ভাবিহে মই এনে সিদ্ধান্ত লৈছিলোঁ আৰু এই সিদ্ধান্তটো কেৱল মোৰ আছিল, এখেতৰ নহয়। ৰঞ্জন, সেইদিনা ৰাতি মই এখেতক কথাবোৰ জনাইছিলোঁ আৰু তেওঁৰ অনুমতি লৈ গুচি আহিলোঁ। এফালে আছোন, দুখন মাৰি দে। সেইদিনা ৰাতি মই এখেতক কথাবোৰ জনাইছিলোঁ আৰু তেওঁৰ অনুমতি লৈ গুচি আহিলোঁ। গতিকে এই ক্ষেত্ৰত এখেতৰ গাত কোনো দোষ নাই। আৰু দেউতা, মই ইমান দিনে নিৰ্দোষী হৈও ভয়ে ভয়ে জীয়াই থাকিলোঁ আৰু এতিয়া কথাবোৰ ৰাজহুৱা হ'ল যেতিয়া, দোষী কোন সকলোৱে বিচাৰ কৰক। মই সাহসেৰে জীয়াই থাকিব বিচাৰোঁ দেউতা। সেইদিনা কথাটো সিদ্ধান্ত লৈ মই এখেতক জনাইছিলোঁ আৰু কথাবোৰ ঘৰখনৰ স্বাৰ্থত গোপন কৰি ৰাখিবলৈ মই এখেতক অনুৰোধ জনাইছিলোঁ। সেইদিনা ঘটনাটো আছিল এনেকুৱা। আপোনাৰ লগত মোৰ কেইটামান কথা আছে। ইমান ৰাতি? অঁ, বিশেষ কথা। আপুনি মোক সহায় কৰিবনে? কি সহায়? তুমি কি টোপনি যোৱা নাছিলা নেকি? নাই, মোৰ আৰু টোপনি নাহে। মোৰ মনত কিছুমান সংকল্প আছে আৰু সেইবোৰ পূৰণ নোহোৱালৈকে মোৰ টোপনি নাহে। সংকল্প? অঁ। আপুনি বিচাৰেনে ঘৰখনৰ সকলোবোৰ ভাল হওক, সকলোবোৰ অশান্তি শেষ হওক? অবভিয়াছলি বিচাৰোঁ। তেতিয়াহ'লে আপুনি মোক বিশ্বাস কৰক, মই এতিয়া এটা নতুন কাম কৰিম। আপুনি মোক সহায় কৰিব লাগিব, আন নহ'লেও আপুনি ছাপোৰ্ট কৰিলে মই সফল হ'ম। সকলোৰে কথা ভাবিয়ে মই এই সিদ্ধান্ত লৈছোঁ। এফালে আছোন, দুখন মাৰি দে। তুমি এইবোৰ কি কৈছা মই একো ধৰিব পৰা নাই ৰঞ্জন। আমাৰ হাতত সময় বহুত কম আছে। ঘৰখনৰ কাৰণে মই এনেকুৱা এটা সিদ্ধান্ত লৈছোঁ। আপোনাৰ সহায় অবিহনে মই একো কৰিব নোৱাৰিম, সেইকাৰণে মই আপোনাক কথাবোৰ জনাইছোঁ। কথাটোতো ভালকৈ কোৱা। দেউতাকলৈ গ'ল, দেউতাক আজি গেষ্ট ৰুমতে হ'বলৈ কৈছোঁ। হেৰি শুনচোন, মই এটা বেলেগ কথাহে ভাবিছোঁ। কি? আচলতে মই ঘৰখনৰ ভালৰ কাৰণে ঘৰ এৰি আন ক'ৰবাত থাকিম বুলি ভাবিছোঁ।
এইবোৰ তুমি কি কৈছা? চাওক, ঘৰখনত যি অশান্তি হৈ আছে সেয়া কেৱল মোৰ কাৰণে হৈ আছে। মই বহুত চেষ্টা কৰিলোঁ যাতে ঘৰখনৰ এই অশান্তিবোৰ শেষ হয়, নোৱাৰিলোঁ। অৱশেষত মই হাৰি গ'লোঁ আৰু এই পথেৰে যে ঘৰখনলৈ শান্তি কেতিয়াও ঘূৰি নাহে সেই কথা মই ভালকৈ গম পাইছোঁ। ৰঞ্জন, সেইকাৰণে মই এতিয়া ঘৰ এৰি গুচি যোৱাটো খুবেই প্ৰয়োজনীয়। সকলোৰে চকুৰ পৰা নিজকে লুকুৱাই ক'ৰবাতকৈ থাকিলেও মই সদায় দুখন ঘৰৰ ভালৰ কাৰণেই চিন্তা কৰি যাম, আৰু যেতিয়াই সমস্যাবোৰ শেষ হ'ব তেতিয়াই মই আকৌ ঘৰলৈ ঘূৰি আহিম। মোক বিশ্বাস কৰক, মই যদি আঁতৰি থাকোঁ তেতিয়া অন্তত আপুনি আপোনাক আৰু আপোনাৰ ঘৰখনক ধ্বংস কৰাৰ আঁৰৰ মানুহবোৰৰ প্ৰকৃত পৰিচয়বোৰ গম পাই যাব। যিজনী শৰ্মিলাৰ কথা কৈ মাহঁতে আজি অলেখ সপোন ৰচি আছে সেইজনী শৰ্মিলাৰ আচল উদ্দেশ্যবোৰ আপুনি গম পাই যাব, আৰু আপোনাৰ জীৱনলৈ শৰ্মিলা কণাৰ মাহঁতে যি অহৰহ চেষ্টা চলাই আছে সেয়াও মই নাইকিয়া হ'লেহে শেষ হ'ব। কেনেকৈ? মই নোহোৱা হ'লে পুলিচে বিষয়টোক যিমানেই ডাঙৰ কৰিব সিমানেই শৰ্মিলাৰ লগত আপোনাৰ বিয়া হোৱা বিষয়টোও তল পৰিব। কেতিয়াবা নিজৰ শত্ৰুক চিনি পাবলৈ হ'লে আৰু তেওঁলোকৰ উদ্দেশ্য বুজি পাবলৈ হ'লে আত্মগোপন বা মনে মনে থকাটো খুবেই দৰকাৰ। আগতে আমাৰ ঘৰখন ধ্বংস কৰাৰ আঁৰৰ মানুহবোৰ কোন সেইবোৰ জানি লোৱাটো প্ৰয়োজন। আমি আমাৰ মাজতে কাজিয়া কৰি আছোঁ, কিন্তু আমাৰ সেই কাজিয়াবোৰৰ সুবিধা লৈ আমাৰ শত্ৰুবোৰে নিজৰ স্বাৰ্থ পূৰণ কৰি আছে। মই মা দেউতা আপোনাৰ সন্মানৰ কথা ভাবি ইমানখিনি ত্যাগ কৰিলোঁ, এতিয়া জানো এনেকৈ থাকিলে হ'ব? অন্য উপায়েৰে ঘৰখন ধৰিব লাগিব। কথাবোৰ সকলোৰে ভালৰ কাৰণে ভাবিয়ে মই সিদ্ধান্তটো লৈছোঁ। প্লিজ প্লিজ মোক হেল্প কৰক, মই আঁতৰত থাকিয়ে আপোনাক সহায় কৰি যাম। ইমান দিনেতো ইজনে আনজনৰ পৰা আঁতৰি থাকিলোৱে, আৰু মাত্ৰ কেইটামান দিনহে। কিন্তু ৰঞ্জন, তুমি কলৈ যাবা, ক'ত থাকিবা, কি কৰিবা? মই মাৰ ঘৰলৈ নাযাওঁ, মই এটা ভাড়াঘৰ ঠিক কৰিছোঁ, মই সম্পূৰ্ণ প্ৰস্তুত, এতিয়া কেৱল লাগে মোক আপোনাৰ অনুমতি। মই এটা ভাড়াঘৰ ঠিক কৰিছোঁ, মই সম্পূৰ্ণ প্ৰস্তুত, এতিয়া কেৱল লাগে মোক আপোনাৰ অনুমতি। কিন্তু ৰঞ্জন, এই ৰাতিখন মোৰ কিবা ভয় ভয়হে লাগিছে। আপুনি চিন্তা নকৰিব, মই সকলো ঠিক কৰি থৈছোঁ, আনকি যাবলৈ অটো এখনো ঠিক কৰি থৈছোঁ। দুৰ্বল মই হোৱা নাই, আপুনি কিয় দুৰ্বল হৈছে? সাহস গোটাওক, একেটা ঘৰত নাথাকিলেও আমি ইজনে আনজনক লগ পায়ে থাকিম। ঠিক আছে, যদি এনেকৈ থাকিলে তুমি আমাৰ ঘৰৰ সমস্যাবোৰ ঠিক হ'ব বুলি ভাবিছা তেনেহ'লে মোৰ আপত্তি নাই। আগতে মানুহে গুণগুণ বুলি ভাবিছিল, এতিয়া মই যে ৰুণঝুন, মই কৰা কামবোৰ যে শুদ্ধ সেয়া মই মোৰ কামেৰে প্ৰমাণ দি যাম, কেৱল আবেগেৰে নহয় সাহসেৰে। বলক, মোক আগবঢ়াই থৈ আহিব। কিন্তু এতিয়াই? অঁ, দেৰি নকৰিব, বলক। ঠিক আছে, বলা।
বাইকটো ভৰাই দিব। ৰঞ্জন ভালকৈ যাবা, কি প্ৰব্লেম হ'লে মোলৈ ফোন কৰিবা। হ'ব, আপুনি অকণমান সাৱধানে থাকিব, চাব যাতে কালিলৈ আমি কথাবোৰ যেনেকৈ ভাবিছোঁ কামবোৰ তেনেকৈ হয়। এতিয়া আপুনি সোনকালে যাওক, কোনোবাই দেখিলে আকৌ ডাঙৰ কথা হ'ব। ভালকৈ নমাই দিব, ভালকৈ থাকিব। টোপনি অহা নাছিল কাৰণে বাহিৰলৈ গৈছিলোঁ আৰু গাড়ীখনো বাহিৰতে আছিল। তই কি কৰিছ? বাহিৰত অহা যোৱা শব্দ শুনি কোন চাবলৈ আহিছিলোঁ। হ'ব দে, যা শুই থাক। ময়োতো বৌ ভালে থকাটোৱে বিচাৰো। বৌ নাইকিয়া হোৱাৰ পৰা মই আপোনাক লক্ষ্য কৰি আছো। আপুনি যেন কিছু বেলেগকৈ আছে। আপোনাৰ মুখত ৰঞ্জন বৌক হেৰুওৱাৰ দুখ মই দেখা পোৱা নাই। তুমি মোৰ লগত যোগাযোগত থাকিবা, ঘৰখনত কি হৈ আছে কথাবোৰ মোক জনাই থাকিবা। আমি সকলোৱে মিলি ঘৰখনক বচাব লাগিব মইনা। বৌ, এইবোৰ কেৱল আমাৰ বেয়া দিন চলি আছে, আমাৰ জীৱনলৈও ভাল দিন আহিব। নাকান্দিবা মইনা, কান্দিলে কোনোবাই শুনিলে বেয়া হ'ব। ardh